এতিয়া আৰু আৰৱ দেশে ভাৰতৰ বাবে পেট্ৰল ডিজেলৰ দাম বঢ়াব নোৱাৰিব কিয় নোৱাৰিব আহক খবৰটো ভালকৈ বজলাওক খবৰ দেশ বিদেশলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰিচেণ্টলি আৰৱ দেশত ফুড ছাপ্লাইত ভাৰত এক নম্বৰ হৈছে আৰু এইটো এটা সৰু কথা নহয় এইটো বহুত ডাঙৰ কথা কাৰণ বিগত পোন্ধৰ বছৰৰ পিছত ভাৰতে প্ৰথম স্থান ল'বলৈ সক্ষম হৈছে ইয়াৰ আগত এই স্থানত আছিলে ব্ৰাজিল ব্ৰাজিলত পিছ পেলাই ভাৰতে এই স্থানটোত ল'বলৈ সক্ষম হৈছে ভাবি চাওক আৰৱ দেশ যিয়ে পৃথিৱীত বিশ্বত ক্ৰুড অইলৰ যোগান ধৰে ক্ৰুড অইল মানে আমি যাক পেট্ৰল ডিজেল বুলি কওঁ যেতিয়া মাটিতৰ পৰা তেলটো ওলাই সেইটো পেট্ৰল ডিজেল হৈ ওলাই নাহে ক্ৰুড অইল হৈ ওলাই আহে তাৰ পৰা সেই পেট্ৰল ডিজেল বেলেগ বেলেগকৈ ভাগ কৰা হয় মানে যদি সঁচ কথাত ক'ব যাওঁ চেকনেৰে চেকি পেলাই পেট্ৰল ডিজেলটো বাহিৰ কৰা হয় প্ৰথমে ক্ৰুড অইল হৈ ওলাই আহে সেই আৰৱ দেশ যিয়ে সমগ্ৰ বিশ্বক ক্ৰুড অইল পেট্ৰল ডিজেল যোগান ধৰে যদি সেই আৰৱ দেশে ভাৰতৰ খাদ্যৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয় এইটো সৰু কথা নহয় কাৰণ পেট্ৰল ডিজেল নহ'লেও ধৰি লওক গাড়ী আপুনি এদিন গাড়ী নচলিলেও কথা নাই কিন্তু আপুনি এইটো এদিন নোখোৱাকৈ থাকিব নোৱাৰে পেট্ৰল ডিজেল কোনোবা দেশে নিকিনিলেও চলি যাব কিন্তু খাদ্যটো কিনিবই লাগিব ভাৰতে সেই খাদ্যৰ ছাপ্লাইটো কমাই দিয়ে যিহেতু আৰৱ দেশসমূহেও ব্লেকমেইল কৰি পেলাই পেট্ৰল ডিজেল ডিজেলৰ দাম বঢ়াই দিয়ে তেতিয়া আৰু ভাৰতক ব্লেকমেইল কৰিব নোৱাৰিব নিজৰ ইচ্ছামতে দাম বঢ়াব নোৱাৰিব পেট্ৰল ডিজেলৰ আৰৱ দেশ বুলি ক'লে ঠিক আৰৱ দেশ নহয় দ্য লীগ অফ আৰৱ ষ্টেট ইংলিছত ক'ব গ'লে দ্য লীগ অফ আৰৱ ষ্টেট এই লীগত মুঠ বাইছখন দেশ আছে চৌদি আৰৱ চৌদি আৰৱকে ধৰি ইউ এ ইৰ পৰা যিমান ধনী ডাঙৰ মুছলিম দেশ আছে সকলোবোৰ দেশ ইয়াত অন্তৰ্ভুক্ত আছে দ্য লীগ অৱ আৰৱ ষ্টেট এই এই লীগত ভাৰতে এক নম্বৰ দিছে খাদ্য যোগানত আৰু এই লীগত যিখন দেশ আছে সেইখন দেশতে পেট্ৰল ডিজেল উৎপন্ন হয় মানে ক্ৰুড অইল সেয়েহে প্ৰথমতে কৈছোঁ আৰৱে এতিয়া আৰু নিজৰ ইচ্ছামতে ভাৰতৰ বাবে পেট্ৰ'ল ডিজেলৰ দাম বঢ়াব নোৱাৰিব সেইটো এতিয়া ভাৰতৰ ওপৰত আছে এইটো এটা কেনেকৈ কেনেকৈ লয় কথাটো